আমাক ন্যায় লাগে। উন্মাদ নরপিশাচৰ আক্ৰমণত নিহত দুই যুৱকৰ ন্যায় লাগে। ন্যায়ৰ দাবীত শনিবাৰে নিশা এনেদৰেই উত্তাল হল নৱগ্ৰহ শ্মশান। সেউজী শোভা উপভোগ কৰিবলৈ গৈ ৰক্তাক্ত মৃতদেহ হৈ উভতিল নীলোৎপল আৰু অভিজিৎ। নিশা গুৱাহাটীৰ নৱগ্ৰহ শ্মশানত একেলগে জ্বলিল দুখন চিতা। কিন্তু এই জঘন্য বৰ্বৰ নাৰকীয় ঘটনাই যেন সকলোৰে মনত বহুৱাই থৈ গ'ল এক মচিব নোৱাৰা সাঁচ। দুই নিৰীহ যুৱকৰ মৃতদেহ নিশা নৱগ্ৰহ শ্মশানত আহি পোৱাৰ পিছতেই যেন ক্ষোভৰ উৎকিৰণ ঘটিল ৰাইজৰ। আইন শৃংখলা পৰিস্থিতিত ৰোধত চূড়ান্তভাৱে ব্যৰ্থ আৰক্ষী আৰু চৰকাৰৰ বিৰুদ্ধে ক্ষোভ প্ৰকাশ কৰে উপস্থিত প্ৰতিজন লোকেই। কাৰ্বিআংলং জিলাৰ আৰক্ষী প্ৰশাসনৰ অকৰ্মণ্যতাত অকালতে মৃত্যু খাবুটি লোৱা দুই যুৱকৰ অন্ত্যেষ্টিক্ৰিয়াৰ প্ৰাক মুহূৰ্তত নৱগ্ৰহত সৃষ্টি হল উত্তপ্ত পৰিস্থিতিৰ। উত্তেজিত ৰাইজে অন্ত্যেষ্টিক্ৰিয়াত অংশগ্ৰহণত বাধা দিলে মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা শান্তনু ভঁৰালী। অন্ত্যেষ্টিক্ৰিয়াত অংশগ্ৰহণত বাধা দিলে আৰক্ষী আয়ুক্ত হীৰেণ নাথকো। দুয়োকে ঘেৰাও কৰি গ্ৰেপ্তাৰ কৰা আটাইকেইজন অভিযুক্তকে ৰাইজৰ হাতত গতাই দিবলৈ দাবী তোলে প্ৰতিবাদকাৰীসকলে। ৰাইজৰ বাধাৰ পৰিপ্ৰেক্ষিতত পাছত ঘটনাস্থলী ত্যাগ কৰে হীৰেণ নাথ আৰু শান্তনু ভঁৰালীয়ে। যিমান সংযত হ'ব পাৰিম সিমান সোনকালে পৰিস্থিতি আচলতে সাম কাটিব। গতিকে এইটোৱে অনুৰোধ, আপোনালোকেও আমাক সহায় কৰক। ছ'চিয়েল মিডিয়াতো এইটো চলিছে, বহুত অপ্ৰয়োজনীয় মন্তব্য দিয়া হৈছে, সেই কথাটো আচলতে বৰ দিগদাৰী হৈছে। পুৱাই ভয়ংকৰ খবৰটো পাই যেন হতভম্ব হৈ পৰিছিল সকলো। এই জঘন্য ঘটনাই যেন শিহৰিত কৰি তুলিছিল সকলোকে। আৰু দিনটো পঞ্জীভূত হৈ থকা ক্ষোভৰেই যেন নিশালৈ বহিঃপ্ৰকাশ ঘটিল নৱগ্ৰহ শ্মশানত। দুই সুঠাম যুৱকৰ হত্যাৰ ন্যায় বিচাৰি এনেদৰেই মুখ্যমন্ত্ৰীৰ আইন উপদেষ্টা আৰু গুৱাহাটীৰ আৰক্ষী আয়ুক্তক জবাবদিহি কৰিলে শোকত মৰ্মাহত এইসকল লোকে। কেমেৰা পাৰ্চন উজ্জ্বল দেউৰীৰ সৈতে হীৰক জ্যোতি মালাকাৰ, নিউজ 18, অসম, নৰ্থ ইষ্ট।